ফ্লোরিনা গগৈ। রাষ্ট্রীয় পর্যায়ের মঞ্চত আকৌ এবাৰ অসমীয়াৰ জয়। নিজৰ নৃত্য প্ৰতিভাৰে সমগ্ৰ দেশবাসীৰ লগতে অসমবাসীৰ মৰম পাবলৈ সক্ষম হোৱা কণমানি ফ্লোৰিনা গগৈ অৱশেষত ছনি টিভিৰ ছুপাৰ ডেন্স চেপ্টাৰ ফ'ৰ নামৰ ৰিয়েলিটি শ্ব'ৰ চূড়ান্ত প্ৰতিযোগিতাত প্ৰথম স্থান পাবলৈ সক্ষম হ'ল আৰু কঢ়িয়াই আনিলে অসমলৈ গৌৰৱ। ছুপাৰ ডান্সাৰ চেপ্টাৰ 4 কা উইনাৰ ছনি টিভিৰ ছুপাৰ ডেন্স চেপ্টাৰ 4 নামৰ এই ৰিয়েলিটি শ্ব'ৰ চূড়ান্ত প্ৰতিযোগিতাত প্ৰথম স্থান দখল কৰি ফ্লোৰিনাই লাভ কৰিলে 15 লাখকৈ টকা। অৱশেষত অসমবাসীৰ অপেক্ষাৰ অন্ত পৰিল। অসমবাসীয়ে বিচাৰিছিল ফ্লোৰিনা গগৈ ছুপাৰ ডেন্স চেপ্টাৰ 4 নামৰ এই ৰিয়েলিটি শ্ব'ত জয় হৈ অসমলৈ আহক। অৱশেষত অসমবাসীৰ মনৰ কামনা পূৰণ হ'ল আৰু অৱশেষত অসম গৌৰৱ ফ্লোৰিনা গগৈ ৰাষ্ট্ৰীয় পৰ্যায়ৰ মঞ্চত অসমৰ নাম জিলিকাই তুলিলে। ভিডিঅ'টোৰ শেষত কণমানিজনীক আমাৰ ফালৰ পৰা অভিনন্দন জ্ঞাপন কৰিলোঁ আৰু ফ্লোৰিনা তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ।